Hi friend hokol aji mur pakghor recipe eta apnalokor logot share kori bolaisu recipe tu hol gajar halwa eya yat moi gajar dhuniya ke kuti loisu yat ase seni eya ase kaju badam kismis aru yat ase gakhir so eta moi kerahi tu pati disu আৰু কেৰাহিটো গৰম হোৱালৈ অলপ সময় অপেক্ষা কৰিম আপোনালোকলৈ এটা অনুৰোধ থাকিল মোৰ ৰেচিপিটো একেবাৰে হেহলৈকে চাব আৰু যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰিব আৰু লাইক শেয়ার কমেন্ট কৰিব এতিয়া মোৰ কেৰাহিটো গৰম হ'ল ইয়াত মই ঘিউ দি দিছো ইয়াত ঘিউ দি দিছো দুই চামচমান এতিয়া মই ইয়াত গাজৰখিনি দি দিম আৰু এইখিনি ভালদৰে লাৰি লাৰি 10 মিনিটমান লাৰি থাকি এইখিনি ভালদৰে হেৰি কৰি লম যাতে অলপ সিজি যায় একেবাৰে লো ফ্লেমত জুই বেছি দিব নোৱাৰি গাজর হালুয়া তেল এড করিব নোৱাৰি সো ঘিউ দিবলগিয়া হয় ঘিউ দি ললে ভাল হয় ভালো লাগে সো ঘিউ দিয়ে বনাই আছো গাজর ঘিউ ভাজার সময়ত সব কালারটো কেনেকুৱা হৈছে হালধিয়ার নিচিনা হয়ে গে আছে এয়া আৰু লাহে লাহে কমিও যাব ইয়াত 250 গ্রাম গাজর আছে মোৰ এখিনি ভাজা হ'ল এতিয়া মই ইয়াত গাখীৰ এড কৰিম মই গাখীৰখিনি দিলোঁ আৰু লো ফ্লেমত 15 মিনিটৰ পৰা একেবাৰে 20 মিনিটমান হ'ব দিম নহলে গাজৰখিনি অলপ ডাঠ থাকিব পাৰে এয়া চক 5 মিনিটমান পিছত এনেকুৱা হৈছে এতিয়া মই ইয়াত চেনি দি দিম চেনিখিনি দি লৈ লাৰি থাকিম ডাঙৰ চামুচ এখনেৰে 3-4 চামুচমান দিম এয়া হৈ গ'ল মোৰ চেনি দিয়া
আৰু 15 মিনিট মান একেবাৰে লো ফ্লেমত হ'ব দিম ইয়া এখিনি মই 15 মিনিট মান পাছত এনেকুৱা হৈছে এতিয়া মই ইয়াত ড্রাই ফুড খিনি দি দিম ইয়া দিলো মই কিসমিস ইয়াত দিছো কাজু বাদাম আৰু সারিটা ইলাস গুটাই গুটাই দিছো যেহেতু মই ফালি দিয়ার পাছত খাব নোৱাৰো সো গুটাই গুটাই দিছো আৰু এতিয়া একেবাৰে হাই ফ্লেমত 5 মিনিট মান হ'ব দিম এয়া মোৰ হৈ গ'ল 20 মিনিট মান পাছত মোৰ গাজৰৰ হালুৱা ৰেডি সো মোৰ ৰেচিপিটো চাই কেনে পালে নিশ্চয় কমেন্ট কৰি জনাব আকৌ দেখা হ'ব নতুন এটা ৰেচিপিৰ হৈতে নাও বাই